অলপ ভয় লাগি আছে। তুমি পারিলে সেই লড়াটুক আর ইয়ালে নানিবা, বেলেগ মানুষে দেখিলে কথাটো বড় বেয়া হব। ইয়াত কারো কাকু চাই থাকিবলৈ সময় নাই নাইনা, এখন গুয়াহাটি হয় ডাঙর সিটি। এইটো লওয়া, কিন্তু যেনেকে হোক মোক তাইৰ লগত ক্লোজ করে দিয়া, মই দিনে রাতিয়ে তাইকে দেখি থকা হৈছো। ডোন্ট ওয়ারি, মই করিম বুলি কৈছো যেতিয়া কামটো করিম। মোৰ অনন্যা ফোন কৰোঁতেহে তোমাৰ দেউতাৰ কথাটো গম পালোঁ। আচলতে কেইদিনমান মই বিদিশাৰ তালৈকে গৈ আছিলোঁ, তেতিয়াই চাগে দেউতাক হস্পিটেলাইজ কৰিছা, সেইকাৰণে মই কথাটো গম নাপালোঁ। মই অনন্যাৰ মুখত শুনিয়েই তোমাৰ দেউতাৰ খবৰ ল'বলৈ আহিলোঁ। ভালেই কৰিলে জেঠাই, আপোনাৰ কপাল ভাল। এইকেইদিন আমাৰ ঘৰ প্ৰায়েই খালী আছিলে, দেউতা হস্পিটেলত আছে নহয়, মই আৰু মা তেওঁৰ লগতেই আছোঁ। আজি অলপমান কাপোৰ কানি ধুবলৈ ঘৰলৈ আহিছিলোঁ, নহ'লে আপুনি মোক লগেই নাপালে হয়। যি কাৰণতে নহওক, ভগৱানৰ কৃপাত তোমাক লগ পালোঁ যে। বাৰু, তোমাৰ দেউতাৰ এতিয়া গাটো কেনে, আগতকৈ অকণমান ভাল পাইছেনে? নাই জেঠাই, দেউতাৰ বেমাৰটো বৰ বেছি ভাল হোৱা নাই, খুব লাহে লাহে ইম্প্ৰুভমেণ্ট হ'ব বুলি ডক্টৰে কৈছে, গতিকে আৰু অলপ দিন লাগিব দেউতা সম্পূৰ্ণ সুস্থ হৈ উঠালৈকে। অহ, হয় নেকি? অঁ, সেইকাৰণে মই অনন্যাৰ লগতো বেছিদিন থাকিব নোৱাৰিলোঁ, তিনিদিনমান থাকিয়েই মই গুচি আহিবলগীয়া হ'ল। কিনো কৰিবা, তোমাৰতো আৰু উপায় নাই। হ'ব, তাইক ভগৱানেই চাব, আৰু তুমিতো গোটেইখিনি ঠিক ঠাক কৰি আহিছাই, তাই পাৰিব দিয়া। অঁ, এতিয়ালৈকে তাই ঠিকে থাকেই আছে, বিশেষ অসুবিধা হোৱা নাই তাইৰ, আৰু মই ফোনত যোগাযোগ ৰাখিছোঁৱে নহয় তাইৰ লগত। তুমি এতিয়ালৈকে তাইৰ বাবে যথেষ্টখিনি কৰিছা, ভগৱানে ইয়াৰ ফল তোমাক নিশ্চয় দিব। তাই মোৰ বন্ধু, গতিকে তাইৰ কাৰণে এইখিনি কৰাটো মোৰ কৰ্তব্য জেঠাই। সকলোৱে যদি তোমাৰ দৰে কথাবোৰ ভাবিলেহেঁতেন, পৃথিৱীখন সঁচাই ধুনীয়া হৈ পৰিলেহেঁতেন। তুমি চিন্তা নকৰিবা জয়শ্ৰী, তোমাৰ দেউতা অতি সোনকালে সুস্থ হৈ উঠিব। সেইটোৱে আশীৰ্বাদ কৰিব জেঠাই। মোৰ আশীৰ্বাদ সদায় তোমাৰ লগত আছে আই। বাৰু জয়শ্ৰী, এতিয়া আৰু পলম নকৰোঁ দিয়া, তুমি কাম বনবোৰ কৰা, মই আহোঁ দিয়া। আৰু ইফালে আহিলোৱেই যিহেতু, এই মামনিহঁতৰ ফালে এপাক মাৰি আহোঁ। কিন্তু জেঠাই, চাহ একাপো নোখোৱাকৈ? মই তোমাৰ দেউতাৰ খবৰ ল'বলৈহে আহিছিলোঁ, চাহ ভাত পিছে পৰো খাম দিয়া, এতিয়া যাওঁ দিয়া। ঠিক আছে জেঠাই, পিছত এদিন আহিব কিন্তু। দেউতা সুস্থ হৈ আহক, এদিন ভাত খোৱাকৈ আহিম দিয়া। ঠিক আছে জেঠাই, ব'লক মই আপোনাক অলপ আগবঢ়াই থৈ আহোঁ। ব'লা। ভিতালী, আজি তোমাক বিচাৰি আমাৰ ঘৰৰ মালিকনী আহিছিল। অ' হয় নেকি, কি ক'লে তেওঁ? এই 10 দিনৰ ভিতৰত তোমাক আমাৰ ঘৰৰ ভাড়াখিনি ক্লিয়াৰ কৰিবলৈ কৈছে, আৰু যদি কৰিব নোৱাৰা তেনেহ'লে ঘৰটো খালী কৰি দিবলৈ কৈছে। বাদ দিয়াহে তেওঁৰ কথা, তেওঁৰ এইবোৰ কমন ডাইলগ মাজে মাজে দিয়েই থাকে আৰু, চাওঁচোন বুঢ়ীয়ে ভাড়া নিদিলে কেনেকৈ ৰুমৰ পৰা উলিয়াই দিয়ে। আৰু এটা কথা, কি? তুমি কি মই তোমাৰ লগত থাকিম বুলি তেওঁ কোৱা নাছিলা নেকি? কৈছিলোঁতো, আৰু তেওঁ পাৰ্মিশ্যন দিয়াৰ পাছতহে মই তোমাক খবৰটো পঠিয়াইছোঁ। তেতিয়াহ'লে আজি তেওঁ কিয় তেনেকৈ ক'লে যে তুমি বোলে তেওঁক মোৰ বিষয়ে একোৱেই কোৱা নাই? তেওঁহে জানিব তেওঁ বা তোমাক কিয় তেনেকৈ ক'লে। তেওঁ এনেকুৱা দেখুৱাইছিল যেন তেওঁ মোৰ বিষয়ে একোৱেই নাজানে, আৰু তেওঁ বোলে মোক তোমাৰ আলহী বুলিহে ভাবিছিল। আচলতে কি জানা অনন্যা, আমাৰ এই বুঢ়ীজনী যে অলপ চেৰা, মানে পাগল, যেতিয়া তেতিয়াই যি টি বকিয়েই থাকে। তুমি তেওঁৰ কথাত বেছি গুৰুত্ব নিদিবা, নহ'লে তোমাৰ মাথাটো মিছাতে গৰম উঠি থাকিব। তেওঁ আৰু কি কৈছে জানা? কি কৈছে? তোমাক ৰাতি ৰুমলৈ দেৰিকৈ আহিবলৈ মানা কৰিছে। তুমি ৰাতি ৰুমলৈ দেৰিকৈ আহিলে বোলে তেওঁ ওচৰ চুবুৰীয়াবিলাকক বহুত উত্তৰ দিবলগীয়া হয়। মোৰ সৈতে উত্তৰ দিবৰ কাৰণে কোনে কৈছে? কাৰোবাৰ যদি কিবা সুধিবলগীয়া থাকে মোক নিজে সুধিব, আৰু তাৰ উত্তৰ মই নিজে দিম। বুঢ়ীয়ে এনেই এইবোৰ ফাটা লেকচাৰ দি থাকে, আচলতে তেওঁ এইবোৰ যাতা কথাকৈ নিজৰ ইমেজটোহে বঢ়াব খোজে, তাৰ বাহিৰেতো বেলেগ একোৱেই নাই। গতিকে আজিৰ পৰা যদি তোমাক কিবা কয় তেন্তে তুমি একেবাৰে ইম্পৰ্টেঞ্চ নিদিবা, এখন কাণেৰে শুনিবা আৰু এখন কাণেৰে উলিয়াই দিবা। বৌ, তেতিয়াহ'লে অদিতিৰ লগত অজিতৰ বিয়াখন এইবাৰ হ'বগৈ। এৰা, একো অসুবিধা নহ'লে হ'বগৈ লাগে। তাৰ বিয়াখন হৈ গ'লে তাৰ পিছতে আপুনি তৰালিৰ কাৰণেও ল'ৰা চাব পাৰিব। তাকেই, ময়ো কথাটো তেনেকৈয়ে ভাবি থৈছিলোঁ। আচলতে নিয়মমতে তৰালিৰ বিয়াখনে পাতিব লাগিছিল, অলপ অসুবিধাৰ বাবেহে এতিয়া অজিতৰ বিয়াখন পাতিব লাগিব। মই বুজি পাইছোঁ আপোনাৰ অসুবিধাটো ক'ত, এইবাৰ আপুনি নিশ্চিন্ত মনে তৰালিৰ কাৰণে ল'ৰা চাব পাৰিব।
আগৰবাৰ তো লৰাটোক অনন্যায় ফসাই গুটেখন খেলি মেলি লগালে এ নকবা আৰু তাই ঠকালৈকে ঘৰখনত একো উন্নতিয়ে হোৱা নাছিল এতিয়া ওলাই গৈছে যেতিয়া সকলো ঠিক হৈ যাব মোৰতো তাইৰ নামটোকে শুনিবলৈ মন নাযায় তাইৰ কথাত অন্তৰত আঘাত পাইহে দেউতাক ঢুকাল তাই ঠকা হলে যে ঘৰখনত কি কি হলহেঁতেন নহয় একো ঠিক নাই হয় দিয়ক বৌ আপুনি ঠিক কথাই কৈছে তাই সঁচাই বৰ কুলক্ষণী ছোৱালী আছিল তাই গুচি গৈছে ভালেই হৈছে এতিয়া পিছে তাই ক'ত কি কৰি আছে আপোনালোকে গম পায়নে নাই য'তেই যি কৰে কৰি থাকক আমি সেইবোৰ একো খবৰ ৰখা নাই মুঠতে তাই এখন ঘৰলৈ ঘূৰি নাহিলেই হ'ল তাতেই আমাৰ শান্তি নাহে নাহে তাই আৰু ক'ত আহিব তাইক মই যোৱাৰ দিনা লগ পাইছোঁ নহয় তাই কৈছে তাই হেনো আমাৰ ইয়ালৈ আহিলেও আপোনালোকৰ ঘৰলৈ নেযায় জেঠায়েকৰ তাত নাইবা তাইৰ বান্ধৱী জয়শ্ৰীৰ তাতহে থাকিব আমিও তাই কোনোদিন নহাটোৱে বিচাৰোঁ ইয়ালৈ আহি য'তেই থাকে থাকক মুঠতে আমাৰ ঘৰলৈ নাহিলেই হ'ল তাইও বুজি পাইছে যে আপোনালোকৰ লগত আৰু তাইৰ চাউল নিসিজিব গতিকে তাই এইফালে আৰু মোৰ নকৰে অঁ সেইটো হ'লেই ভাল বৌ মই তেনেহ'লে গৈ থাকোঁ কাইলৈ গোটৰ মেলতে লগ পাম একেবাৰে আপুনি ঘৰলৈকে যাব নহয় এৰা মই ঘৰলৈকে যাম তুমি ক'ৰবালৈ যাবা নেকি মই সংগীতাহঁতৰ ঘৰলৈ যাওঁ কাম এটা আছে ঠিক আছে অনন্যা তুমি ইয়াতে অলপ বহা মই আহি আছোঁ ঠিক আছে কিন্তু প্লিজ তুমি বেছি দেৰি নকৰিবা মোৰ আৰু ইয়াত থাকিবলৈ একেবাৰে মন যোৱা নাই ঠিক আছে মই এতিয়া আহিম তুমি অলপ বহাচোন ঠিক আছে মই তোমাক কোৱা নাছিলো নে যে তুমি নিজকে অলপ চেঞ্জ কৰা তুমি তোমালোকৰ তাতে এই সময়ত কতো নোযোৱা বুজিলো কিন্তু এইখন গুৱাহাটী হয় ইয়াত মানুহে এই সময়তে ফুৰিবলৈ ওলাই বলা আজি তোমাক আচল গুৱাহাটীখন মই অলপ দেখাই লৈ আহোগৈ বাবা ইমান ভাবিবলগীয়া কি আছে মই আছো নহয় তোমাৰ লগত আচলতে আজি এটা পাৰ্টি আছে পাৰ্টি অ পাৰ্টি মোৰ বেষ্ট ফ্ৰেণ্ড যে গৌৰৱ আজি তাৰ বাৰ্থডে আৰু সি স্পেচিয়েলি মোৰ আগত তোমাক মাতি পঠিয়াইছে বলা না খুব ভাল লাগিব কিন্তু মই আজিলৈকে এনেকুৱা কোনো পাৰ্টিত গৈ পোৱা নাই তাততো বহুত মানুহ থাকিব চাগে মোৰ বৰ আচহুৱা লাগিব মই নাযাওঁ দিয়া তুমি কোনোদিন যোৱা নাই বাবেইতো যাব লাগে চাব লাগে সকলো ধৰণৰ লাইফষ্টাইল তেতিয়াহে তুমি অভিজ্ঞ হ'বা আৰু অভিজ্ঞতাহে তোমাক স্মাৰ্ট কৰিব আৰু শুনা সি বিশেষ মানুহ দুনো মতা নাই নহয় দুই চাৰিটা ফ্ৰেণ্ড তুমি আৰু মই মাছ সিমানেই কিন্তু পাৰ্টিলৈ যাবলৈ মোৰ তেনেকুৱা কোনো কাপোৰ কানিয়ে নাই তোমাৰ কাপোৰ কানিখিনিয়ে পাৰ্টি এটা নকৰে নহয় তুমিহে কৰিবা যি আছে তাকে পিন্ধা নহ'লে তুমি মোৰ কাপোৰ এযোৰো পিন্ধিব পাৰা যদি তুমি বেয়া নোপোৱা ইমান নাভাবিবা অনন্যা নহ'লে তুমি জীৱনটো উপভোগ কৰিবই নোৱাৰিবা ব'লা তাতে তোমাক গৌৰৱে ইমান জৰুৰী মাতি পঠিয়াইছে তুমি নগ'লে সি খুব বেয়া পাব তুমি নিজৰ কাৰণে নহ'লেও এটলিষ্ট মোৰ কাৰণেতো ব'লা আফটাৰ অল মই তোমাৰ ৰুমমেট তুমি মোৰ কথাটো অলপ ভাবা হ'ব দিয়া মই তোমাৰ লগত যাম বাৰু কিন্তু আমি বেছি দেৰি নকৰোঁ অলপ সময় থাকি গুচি আহিম ঠিক আছে হ'ব দিয়া আমি সোনকালে ঘূৰি আহিম এতিয়া তুমি যোৱা ফ্ৰেছ হৈ লোৱাগৈ ঠিক আছে তুমি বহা মই পটককৈ গাটো ধুই আহোঁগৈ
হলা নেনা লোৱা আকৌ অলপ ললে একো নহয় নহয় প্লিজ ভিতালী তুমি মোক এবোৰ খাবলৈ জোৰ নকৰিবা মই অকল তোমাৰ কথাটো ৰাখিবলৈহে তোমাৰ লগত আহিছোঁ এতিয়া তুমি মোক এবোৰ খাবলৈ কৈ নাথাকিবা মই আজিলৈকে মুখত দি পোৱা নাই অকে বাবা মই তোমাক জোৰ নকৰোঁ তেতিয়াহ'লে তুমি কল্ড ড্ৰিংকছকে লোৱা কিন্তু মনটোতো অলপ ফূৰ্তিত ৰাখা ৱেটাৰ এক গ্লাছ কল্ড ড্ৰিংকছ লৈ আহা তুমি যোৱা ভিতালী মই নানাচো বলা না অলপ নাচিম জাস্ট প্লিজ মই নানাচো বলা না মই নানাচো ভিতালী তুমি যে নহয় একদম বোরিং ছোৱালী তুমি বহা তুমি যেটা গিয়ালো আনিব পাৰিলা তাৰ বাবে বহুত থ্যাংক ইউ অকল থ্যাংকস দিলে নহব কিন্তু তোমাৰ কমিটমেন্ট নি মনত আছে নহয় আছে আছে হেবু তুমি টেনশন লব নালাগে এতিয়া তাই খোৱাই বোৱাই কিবা এটা বুদ্ধি কৰি তাক বহাই দিয়া ঠিক আছে দিয়া লৈ আহিম বাৰু তাৰ পাছত কিন্তু তোমাৰ ক্ৰেডিট তুমি তাই কেনেকৈ ইমপ্ৰেছ কৰা তোমাৰ হে কথা ঠিক আছে হ'ব বাৰু এতিয়া যোৱা নহলে তাই বোৰ হৈ যাব অকে যোৱা অভ্যস্ত নহয় ঠিক আছে বাৰু এতিয়া এটা কাম কৰো বলা কি কাম খোৱা বোৱা কৰি লওঁ নে তুমি পাৰ্টিত খোৱা বোৱাও নকৰা খাবতো লাগিবই এতিয়া ৰুমত গৈ বনাই খোৱাৰ সময় নাই তেনেহলে আহা মোৰ লগত ইয়াতে কিন্তু খোৱা বোৱা কৰিব নোৱাৰিবা ঠিক আছে বাৰু আমাৰ লগত ফ্ৰেণ্ডশ্বিপ কৰা ছোৱালীবোৰক আমি ফাইনেন্সিয়েলি হেল্প কৰোঁ মইতো বহুত ফ্ৰেণ্ডক গুৱাহাটীত ফ্লেট দি দিছোঁ তাৰ বিনিময়ত মই এটকাও লোৱা নাই জাষ্ট সিহঁতে মোৰ লগত এটা ফ্ৰী ৰিলেশ্যনহে মেইনটেইন কৰিছে দেটছ অল তুমি বহুত ধুনীয়া ছোৱালী অনন্যা তোমাৰ লগত ফ্ৰেণ্ডশ্বিপ কৰিব পাৰিলে মই নিজকে গৌৰৱ বুলি ভাবিম আপোনালোকে আচলতে কি ক'ব খুজিছে মই আকৌ তোমাক বিচাৰি ফুৰিছো মানে আচলতে আমি যাবলৈ ওলাইছিলো
ভিতালীয়ে মোক ইয়াত বহিবলৈ দি আপোনাক মাত দিবলৈ গৈছে। মই তোমাক প্ৰথমে চিনাকি কৰাই দিছোঁ, এয়া আমাৰ ছাৰ ৰাজ বৰদলৈ। গৌৰৱদা, আপুনি ভিতালীক মাতি দিয়ে নেকি? আমাৰ দেৰিয়ে হ'ব নহ'লে। আহিব ৰবা ভিতালী, তুমি ইমান লৰালৰি কিয় কৰিছা? মই গৈ তোমাৰ লগত থৈ আহিম, অলপ সময় তুমি ছাৰৰ লগত কথা পতা। নালাগে দিয়ক, আমি নিজেই যাব পাৰিম। অনন্যা, তোমাক এটা কথা কওঁনে? কওক। মই তোমাক লগ পোৱাৰ পৰা এটা কথা মন কৰি আছোঁ, যে তুমি মোৰ লগত কথা পাতিবলৈ আনিজি ফিল কৰা, কথা পাতিব মন নকৰা। মই ইমান ভয় লগানে? নাই, তেনেকুৱা কোনো কথা নাই। আচলতে মই হ'ব, মই বুজি পাইছোঁ, তোমাক অলপ ফ্ৰী হ'বলৈ টাইম লাগে, আই কেন আণ্ডাৰষ্টেণ্ড। কিন্তু কি জানা, লাইফটোত মিছামিচি টেনশ্যন লৈ লাভ নাই। যেতিয়ালৈকে লাইফটো আছে তেতিয়ালৈকে ফুললি এনজয় কৰিব লাগে। গৌৰৱে ঠিকে কথা কৈছে, লাইফটো এনজয় কৰিব লাগে। আৰু তোমাৰ বয়সৰ বহুত ছোৱালীয়ে মোৰ লগত ফ্ৰেণ্ডশ্বিপ কৰে, আৰু মই সেই বিনিময়ত ফ্ৰেণ্ডক বহুত হেল্প কৰোঁ, আৰু ফ্ৰেণ্ডশ্বিপত মই টকাৰ হিচাপ নকৰোঁ। স্পেচিয়েলি মই ফ্ৰেণ্ডবোৰক ফাইনেন্সিয়েলি বহুত হেল্প কৰোঁ, যাক যিমান টকা লাগে মই দি দিওঁ। ফ্ৰেণ্ডশ্বিপত মই টকাৰ হিচাপ নকৰোঁ। মানে মই বুজা নাই। মানে ছাৰে ক'ব বিচাৰিছে, তুমি আৰু ভিতালীৰ দৰে গুৱাহাটীৰ বাহিৰৰ পৰা আহি ইয়াত থাকি চাকৰি কৰি চলাটো কিমান টান আমি জানো। সেইকাৰণে আমাৰ লগত ফ্ৰেণ্ডশ্বিপ কৰা ছোৱালীবোৰক আমি ফাইনেন্সিয়েলি হেল্প কৰোঁ। মইতো বহুত ফ্ৰেণ্ডক গুৱাহাটীত ফ্লেট দি দিছোঁ, তাৰ বিনিময়ত মই এটকাও লোৱা নাই। জাষ্ট সিহঁতে মোৰ লগত এটা ফ্ৰী ৰিলেশ্যনহে মেইনটেইন কৰিছে, ডেটছ অল। তুমি বহুত ধুনীয়া ছোৱালী অনন্যা, তোমাৰ লগত ফ্ৰেণ্ডশ্বিপ কৰিব পাৰিলে মই নিজকে গৌৰৱ বুলি ভাবিম। আপোনালোকে আচলতে কি ক'ব খুজিছে? আমি তোমাৰ লগত এটা ক্লজ ৰিলেশ্যন মেইনটেইন কৰিব বিচাৰিছোঁ, তাৰ বিনিময়ত তুমি বহুত কিবা কিবি পাবা। অঁ, সকলো পাবা, টকা পইচা গাড়ী বাংলা যি লাগে সকলো পাবা। আপোনালোকে মোক কি বুলি ভাবিছে? আপোনালোকৰ এইসব লোভীয়া নৈতিকতাহীন ফ্ৰেণ্ড বুলি ভাবিছে নেকি যে আপোনালোকে মোক ফ্লেট আৰু টকাৰ লোভ দেখুৱাব আৰু মই আপোনালোকৰ লগত অনৈতিক সম্বন্ধ ৰাখিম? আপোনালোকে মোক বহুত ভুল বুজিছে, মই তেনেকুৱা ছোৱালী নহয়। আৰু আপোনালোকে এইটো ভাবি নল'ব যে নিজৰ ঘৰৰ পৰা দূৰত থাকি চাকৰি বা পঢ়ি থকা সকলো ছোৱালীয়ে আপোনালোকৰ সেই লোভীয়া বন্ধুবোৰৰ দৰে। মোৰ দৰেও এনেকুৱা বহুত ছোৱালী আছে যোনে নিজৰ আত্মসন্মানক আপোনালোকৰ এই টকা পইচাতকৈ বেছি গুৰুত্ব দিয়ে। আজি মই আপোনাৰ পাৰ্টিটোলৈ ভিতালীৰ সন্মান ৰক্ষা কৰিবলৈহে আহিছিলোঁ, আপোনাৰ লগত ফ্ৰেণ্ডশ্বিপ বা আপোনাৰ এই লোভীয়া প্ৰস্তাৱবোৰ মানিবলৈ নহয়। আৰু এটা শেষ কথা কৈ থওঁ, শুনক, আজিৰ পৰা কোনো ছোৱালীৰ বিষয়ে ভালদৰে নজনাকৈ আপুনি আপোনাৰ এই প্ৰস্তাৱবোৰ কাকো নিদিব, নহ'লে আপুনি বহুত বিপদত পৰিব। এতিয়া মই গৈ থাকোঁ, ভিতালীক ক'ব মই গ'লোগৈ বুলি। অনন্যা, প্লিজ ৱেইট।